Namaskar. DD Art Channel le hokoluke swagatam janaisu. Target HS Final 2024 or azir video tut alochona koribole loisu roikhik bohoti kak bole udahoron dia. Bhugul bishoyor Target HS Final 2024 video homu tumaloke nichoy sai asa aru ei prashno homu agontok porikhar babe otikoi guruttopurno. Gotike tumaloke video tu khekoluke saba aru iar uttor bur kenekoi likhibo lage sei hokolu bishoye moi ei video tut tumalokor logot alochona korim. প্রশ্নটো হৈছে ৰৈখিক বহুতি কাক বুলে উদাহৰণ দিয়া এতিয়া এই যদি প্ৰশ্নটো আহে তেতিয়া তোমালোকে কেনেকৈ লিখিবা তাৰ এটা আৰহি উত্তৰ মই প্ৰস্তুত কৰিছো ৰৈখিক বহুতিৰ কথাটো আহিলে তোমালোকে এনেকে উত্তৰটো লিখিব পাৰা মানুহ বহবাস কৰা ঠাইসমূহ নিৰ্দিষ্ট আকৃতিত গঢ় লয় এনেদৰে বহবাসৰ স্থান অনুযায়ী গ্ৰাম্য আৰু পৌৰ বহুতি নামেৰে দুটা ভাগ পোৱা যায় এই গ্ৰাম্য বহুতিৰ এটা গুৰুত্বপূৰ্ণ ভাগ হৈছে ৰৈখিক বহুতি তোমালোকে জনবহুতি নামৰ পাঠটোত পাইছা যে আমাৰ বহুতি সাধাৰণতে দুই প্ৰকাৰৰ গ্ৰাম্য আৰু পৌৰ বহুতি মানে গাঁৱত যদি মানুহবোৰ বসবাস কৰি আছে সেই বহুতি গ্ৰাম্য বহুতি বুলি কোৱা হয় আৰু যদি নগৰ চহৰত বসবাস কৰি আছে তেনেহলে তেনে বহুতিক পৌৰ বহুতি বুলি কোৱা হয় এই বিষয়ে তোমালোকে নিশ্চয় জানা এতিয়া এই গ্ৰাম্য বহুতিৰ যিটো ভাগ আছে এই গ্ৰাম্য বহুতিৰে অধীনত আৰু কেইবাটাও ভাগ আছে তাৰে এটা ভাগ হৈছে ৰৈখিক বহুতি এতিয়া ৰৈখিক বহুতি মানেনো কি এই সম্পৰ্কে চোৱা নদ নদী ৰাস্তা ঘাট ৰেল পথ মঠাউৰি আদিৰ কাষে কাষে গঢ় লৈ উঠা বহুতিক ৰৈখিক বহুতি বোলা হয় যেনে ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়ো কাষে গঢ়ি উঠা বসতি মানে ধৰা এটা ৰাস্তা গৈছে আৰু সেই ৰাস্তাটোৰ দুয়োটা পাৰে মানুহৰ ঘৰ হৈছে বা ৰাস্তাটোৰ যিকোনো এটা পাৰত দীঘলীয়াকৈ মানুহৰ ঘৰ হৈছে আৰু এই মানুহৰ ঘৰবোৰ যদি আমি আঁকি দিওঁ তেতিয়া এডাল ৰেখাৰ নিচিনা দেখিব ৰেখা মানে দীঘলীয়া এটা অংকন কৰা ৰেখাচিত্ৰৰ দৰে দেখিব আৰু এই ৰেখাচিত্ৰৰ দৰে দেখা যিটো আৰ্হি জনবসতিৰ যিটো আৰ্হি হ'ব এই আৰ্হিটোকে ৰৈখিক বসতি বুলি কোৱা হ'ব আৰু এই প্ৰশ্নটো পৰীক্ষাৰ বাবে অতিকৈ গুরুত্বপূর্ণ তোমালোকে ইয়ার লগতে তরা আকৃতির বসতি ওয়াই আকৃতির বসতি এইবিলাকো চাব পারা সেইবিলাকো পরীক্ষার কারণে অতি গুরুত্বপূর্ণ হব এতিয়া এনে ধরনের প্রশ্ন সমূহ আহিলে ইয়ার লগত কিন্তু তোমালোকে এটা ছবি সংযোগ কৰিব লাগিব আৰু ছবিটোহে তোমালোকৰ নম্বৰ বহাব আৰু ছবিটো হৈছে এইটো এই ছবিটো তোমালোকৰ কিতাপৰ পৰা মই দিছোঁ তোমালোকে নিজৰ ধৰণেও ছবিটো আঁকিব পাৰা এটা এনেকৈ ৰাস্তাৰ নিচিনা আঁকিবা আঁকি দুয়োটা চাইডে ঘৰ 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 সৰু সৰু বক্স আঁকি দিবা আৰু সেইটো তলত লিখি দিবা চিত্ৰ ৰৈখিক বসতি ইয়াত ইংৰাজীত লিখা আছে তোমালোকে অসমীয়াটো লিখি দিব পাৰা লিনিয়াৰ পেটাৰ্ণ বা ৰৈখিক বসতি এইটো ধৰা ৰাস্তা গ'ল মাজতে তাৰ দুয়োপাৰে ঘৰ হৈছে আশা কৰিছোঁ তোমালোকে এই প্ৰশ্নটোৰ উত্তৰটো ভালকৈ বুজিব পাৰিছা আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ